এইবাৰ কাৰাগাৰৰ পৰা পলায়ন কৰিলে দুৰ্ধৰ্ষ অপৰাধীয়ে, কাৰাগাৰৰ পৰা পলায়ন কৰিলে দুৰ্ধৰ্ষ অপৰাধী প্ৰকাশ বৰ্মনে এই মুহূৰ্তৰ বিগ ব্ৰেকিং, কাৰাগাৰৰ পৰা পলায়ন দুৰ্ধৰ্ষ অপৰাধীৰ নিৰাপত্তাৰ বেহু ফালি, নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি কাৰাগাৰৰ পৰা পলায়ন কৰিলে দুৰ্ধৰ্ষ অপৰাধী প্ৰকাশ বৰ্মনে মোমায়েকক হত্যা কৰাৰ ঘটনাত অভিযুক্ত আছিল প্ৰকাশ বৰ্মন। এই মুহূৰ্তৰ ডাঙৰ খবৰ, কোকৰাঝাৰ জিলা কাৰাগাৰৰ পৰা পলায়ন প্ৰকাশৰ, কোকৰাঝাৰ জিলা কাৰাগাৰৰ পৰা পলায়ন কৰিলে প্ৰকাশে, কাৰাবাস খাটি থকা প্ৰকাশ বৰ্মনৰ পলায়নৰ পাছতেই আৰক্ষীত লাগিছে এতিয়া হাহাকাৰ। অপৰাধী প্ৰকাশ বৰ্মন কেনেকৈ পলাল সেয়াও ৰহস্যৰ আৱৰ্তত, কেনেকৈ কাৰাগাৰৰ পৰা পলায়ন কৰিব পাৰিলে ডাঙৰ প্ৰশ্ন। ক'ত গৈছিল নিৰাপত্তাৰক্ষী? মোমায়েক খগেন বৰ্মনক হত্যা কৰাৰ ঘটনাত জড়িত হৈ কাৰাবাস খাটি আছিল প্ৰকাশ বৰ্মন। নিৰাপত্তাৰক্ষীয়ে গিজ গিজাই থকাৰ পাছতো, আৰক্ষীয়ে গিজ গিজাই থকাৰ পাছতো কেনেকৈ কাৰাগাৰৰ পৰা পলায়ন কৰিব পাৰিলে? গুৱাহাটীৰ বেলতলাৰ পৰা গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে, গ্ৰেপ্তাৰৰ পাছত কাৰাবাস খাটি আছিল প্ৰকাশে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, ওলাই পৰিল কোকৰাঝাৰ কাৰাগাৰৰ নিৰাপত্তাৰ ফুপুলা স্বৰূপটো। কাৰাগাৰৰ পৰা পলায়ন কৰিলে অপৰাধীয়ে, এই মুহূৰ্তৰ ডাঙৰ খবৰ। এইবাৰ অপৰাধীয়ে চেলেঞ্জ দিলে, বুঢ়া আঙুলি দেখুৱাই থৈ গ'ল আৰক্ষীক কাৰাগাৰৰ পৰা পলায়ন কৰিলে। কেনেকৈ কাৰাগাৰৰ সু উচ্চ দেৱালৰ মাজৰ পৰা পলায়ন কৰিব পাৰিলে প্ৰকাশ বৰ্মনে, ডাঙৰ প্ৰশ্ন। ক'ত গৈছিল সেই সময়ত, ক'ত গৈছিল কাৰাগাৰৰ দায়িত্বত থকাসকল, সেইসকল ব্যক্তি কৰ্তৃপক্ষ ক'ত আছিল? কোনোবাই সহায় কৰিলে নেকি প্ৰকাশক পলাই যোৱা? ডাঙৰ প্ৰশ্ন, বহু প্ৰশ্ন উত্থাপন হৈছে, ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে, ৰহস্যতকৈও অধিক ৰহস্য হৈ পৰিছে গোটেই ঘটনাটো। কাৰাগাৰৰ পৰা পলায়ন কৰিলে দুৰ্ধৰ্ষ অপৰাধী হত্যাৰ গোচৰত অভিযুক্ত প্ৰকাশ বৰ্মন। গ্ৰেপ্তাৰৰ পাছত কাৰাবাস খাটি আছিল প্ৰকাশে, কাৰাগাৰৰ পৰা এইবাৰ পলায়ন কৰিলে, কোকৰাঝাৰ কাৰাগাৰৰ পৰা পলায়ন কৰিলে জিলা কাৰাগাৰ, কোকৰাঝাৰ জিলা কাৰাগাৰৰ পৰা পলায়ন কৰিলে প্ৰকাশ বৰ্মন নামৰ দুৰ্ধৰ্ষ অপৰাধীটোৱে। নিৰাপত্তাৰ বেহু ফালি, নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি পলায়ন প্ৰকাশ বৰ্মনৰ, বিগ ব্ৰেকিং এই মুহূৰ্তৰ। কাৰাবাস খাটি থকা প্ৰকাশ বৰ্মনৰ পলায়নৰ পাছতেই, প্ৰকাশ বৰ্মনৰ পলায়নৰ পাছতেই এতিয়া হাহাকাৰ লাগিছে। কেনেকৈ পলাবলৈ পালে? নিৰাপত্তাৰ ফুপুলা স্বৰূপটো ওলাই পৰিল। ঘটনাত অভিযুক্ত প্ৰকাশ বৰ্মন, মোমায়েক খগেন বৰ্মনক হত্যা কৰাৰ অভিযোগ আছিল প্ৰকাশৰ বিৰুদ্ধে, কাৰাবাস খাটি আছিল এই অপৰাধত। কাৰাগাৰ কৰ্তৃপক্ষৰ ওপৰত এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব শীৰ্ষ মহলে, ডাঙৰ প্ৰশ্ন, বহু প্ৰশ্ন উত্থাপন হৈছে। কেনেকৈ কাৰাগাৰৰ পৰা পলায়ন কৰিব পাৰিলে, এটা ডাঙৰ প্ৰশ্নবোধক চিন আহিছে, ৰহস্য হৈ পৰিছে গোটেই ঘটনাটো। আৰু নিৰাপত্তাৰ যিটো, কাৰাগাৰৰ নিৰাপত্তাৰ যিটো ফুপুলা স্বৰূপ, সেই স্বৰূপটো ওলাই পৰিছে।